ইয়াত ইউটিউব চাই ফুটবল ফুটবল মাৰি দিয়া হৈছিল ফাই ফাই। তো হেল্ল' জিয়াম, স্বাগতম জানাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। আৰু বাট মই আজি চশমা মাৰিব লগা হৈছে কাৰণ চকুদুষ্ট। তো বাৰু যি কি নহওক, বাৰু এইফালে মোৰ লগত আছে ৰাহুল। আৰু আজি ৰাহুল আৰু মই গৈ আছোঁ মানে খেল চাবলৈ, আৰু খেল চাবলৈ গৈ আছোঁ ষ্টেডিয়াম, মানে চামতা ষ্টেডিয়ামত পাতিছে আৰু সৰুকৈ খেল এখন। তো মানে নাইট নহয় আৰু, ডে খেলেই হয়। তো বলক এতিয়া খেল চাবলৈ যাওঁ, কাৰণ ফুটবল খেল বুলি ক'লে কিবা এটা বস্তু বেলেগ। তো বলক এতিয়া খেল চাবলৈ। তো আহি পালোঁ ষ্টেডিয়াম, আৰু অকণমান খেলা আৰম্ভ হৈ গৈছে, মানে অকণমান দেৰি হৈ গ'ল আমাৰ আহোঁতে নোৱাৰাবোৰ। যি কি নহওক, ইফালে মানুহবোৰ আছে, ইফালে পূৰা খেলা চলি আছে। তো যাওঁ এতিয়া, আৰু ইফালে বোকা বোকা ইফালে ঘূৰি যাওঁ। তো মানে এতিয়া যাওঁ ইফালে খেলাখন চাওঁ আৰু। তো মোক কিয় কেম্বা দেখা আহি হাফ পেন পিন্ধি কিনে চশমা মাৰি আহিছোঁ, কিন্তু উপায় নাই, মই জানো মোৰ কেনে চকুৰ প্ৰব্লেম হৈছে। তো সোমাই গ'লোঁ ষ্টেডিয়ামৰ ভিতৰত, আৰু মই ভাবিছিলোঁ কি মানে টিকট কাটিব লাগিব খেলাখন চোৱাৰ বাবে, কিন্তু টিকট কাটিব নালাগে বাৰু, বিনামূলীয়া খেলা হয়। তো পূৰা একদম মানুহ ফুল, আৰু আমি ইফালে যাই আছোঁ। এটা ধুনীয়া জাগা বিচাৰি চাওঁ যাতে আপোনালোককো ভালদৰে দেখাব পাৰোঁ, ধুনীয়া এটা জাগাত সোমাই লওঁ আৰু। আৰু যিহেতু প্ৰথমতে কৈছোঁ এখন ষ্টেডিয়াম হয়, তো মানে এইফালে গেলাৰীটো আছে, আৰু যেতিয়া ইয়াত ডাঙৰ ডাঙৰ নাইট খেলাবোৰ হয় তেতিয়া এই গেলাৰীৰ পৰা চাব লাগিব। আৰু ৰ'ব, খেল চাব আহিছোঁ আপোনালোকক, গ'লটোৱে হোৱা নাই, মানে আমিতো অহাৰ আগত খেল আৰম্ভ হৈয়ে গৈছে, মানে এতিয়ালৈকে গ'ল হোৱা নাই, জিৰ' জিৰ' হৈ আছে। তো মাছায়ো জিৰ' মানে চামতা আঞ্চলিকেও জিৰ' মানে জিৰ' জিৰ' এটাই কাকো দিয়া নাই। তো মানে এটা গ'ল হ'লে ভাল লাগে, কিবা খেলখনত জ'ল চুজি যায় এটা গ'ল হোৱাৰ পিছত। আৰু মানে কেমেৰা অন নাছিল, কিন্তু অৱশেষত এটা গ'ল কিবাকৈ হ'ল, মানে চামতাই দি দিলে মানে মাছাক গ'ল। তো এক গ'ল দিয়াৰ লগে লগে মানে একদম চামতাৰ সকলো উৎফুল্লিত হৈ যায়, যিহেতু খেলখনেই হৈ যায় চামতাত। আৰু গ'ল চ'ল হৈ যোৱাৰ পিছত পুনৰ মেচ ষ্টাৰ্ট। আৰু আজিকালি ইউটিউবৰ জনপ্ৰিয়তা ইমানে বেছি বাঢ়ি গৈছে, মানে ভাল লাগে কিবা এটা। তো মানে ইয়াত ইমান ডাঙৰ খেল এখন চলি আছে, আৰু ইয়াক চাওক ইয়াত ইউটিউব চাই আছে। আৰু নিশ্চয় ফুটবল বুলি ক'লে গম পায়, মানে ফুটবল বুলি ক'লে কিবা অকণ অকণ অঘটন হৈয়ে যায়, আৰু মানে এইফালে কিবা এটা হৈ গ'ল, মানে কিবা হ'ল মই গম পোৱা নাই ৰ'ব। আৰু মানে ভৰিত অকণমান বেছিকৈ দুখ পালে, সেইবাবে আৰু খোজকাঢ়ি যাব পৰা নাই। তো সেইবাবে চাঙি এখন লৈ আহিলে। আৰু এতিয়া আহি পাইছোঁ খেলৰ শেষ পৰ্যায়ত, মানে এতিয়া এনেকুৱা হৈছে, এটা টিমে টাইম পাছ কৰিব চাই আছে, যিটো এটা গ'ল সোমাই থৈ দিছে, আৰু এটা টিমে তাৰাতাৰি গ'ল দিব চাই আছে। এতিয়া একো এটা হোৱা নাই, তো পাব্লিকখিনিও পুৰা হাল্লাত আছে, কোনোবা কয় এই এনে পৰিছে, কিবা এটা হ'লে কয় এনেই পৰিছে, মানে এনেকুৱা হৈ গৈছে আৰু, পাব্লিকখিনিও উগ্ৰ হৈ গৈছে, মানে তেনেকুৱা টাইপ। এইখিনি চাই ভাল লাগে আৰু লাষ্ট সময়খিনি, কি ক'ম। তো এতিয়া খেলা শেষ, আৰু উখল মাখল পৰিৱেশ চাৰিওফালে, এটাই জয় এটাই হল, মানে এক আৰু জিৰ' হৈ থাকিলে এনেকৈ জয়। তো মানে এতিয়া সেইফালে পূৰা একদম উখল মাখল পৰিৱেশ, এতিয়া গেটটোহে যতো টান হ'ব, এটা সৰু গেট মানে যতো টান হৈ যাব, মানে একদম তো এইফালে পূৰা খেলা শেষ, আৰু ৰাহুল আৰু মই ইয়াৰ পৰা যাওঁ, মানে পূৰা একদম খেলা খাইছে।
তো আহিলো খেল চেল চাই পুরা হেৰি এতিয়া আছো বর্তমান দোকানত আর এটা প্রায় মানে সাতটামান বাজিল আর তো এটা ইয়ার পুরা ঘর লই যাও আর মানে ভাবিছিল কি এই চশমা কিনিম মানে এই চকুটো না মানে এই বেমারটো বহুতর হয়েছে এই রোগটো মানে সানগ্লাস পিন্ধিলে ভাল আর কিন্তু দোকান খোলা নাই মানে চশমার তো যি কি নহক এটা ঘরে পালে যাব আর তো যোগালি তে খেল চাই গেল আর আজি গেল নেক্সট ডে তো মানে এইখানে আসিল ভিডিও আর চকু দেখি না মানে চকু এটাও ভালে হওয়া নাই মানে তিন দিন থাকে বলে এই সংক্রামক কিনা চকুর রোগ আছে মানে নিউজে সিউজে পেপারে সেপারে পাই আছে ওর আর কার মোর দরে এনেকা চকুর অসুখ হয়েছে কমেন্ট করে জানাবছন যদি কারোবার হয়েছে চাও মোট সাবস্ক্রাইবার কারোবার হয়েছে নে নেই মোরে অকল হয়েছে তো যি কি নক বারো সেইখিনি আছে আজি ভিডিও তো আজি গেল নেক্সট ডে তো আজি কলেজও যাওয়া নয় মানে এই অসুখটোর কারণে যেহেতু সংক্রামক হয় লাগে না কলেজত বেলেগরে হয়ে যাওয়ার বাবে তো বাইরে।